নমস্কাৰ, স্বাগতম জনাইছোঁ টাইম এইটলৈ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ সংবাদ। অন্ধ্ৰপ্ৰদেশত ৰেলৰ পৰা পৰি মৃত্যু হৈছিল অসমৰ এজন যুৱকৰ, আৰু সেই যুৱকজনৰ পৰিচয় বৰ্তমান উদ্ধাৰ হৈছে। অন্ধ্ৰপ্ৰদেশত চলন্ত ৰেলৰ পৰা পৰি মৃত্যু হৈছিল যুৱকজনৰ, আৰু মৃত যুৱকজনৰ ঘৰ সোণাৰীৰ লংপতীয়া গাঁৱত বুলি জানিব পৰা গৈছে। কিন্তু বৰ্তমানেও যোগাযোগ হোৱা নাই যুৱকজনৰ পৰিয়ালৰ সৈতে। এই মুহূৰ্তত জনাই আছোঁ এটা ডাঙৰ খবৰ। ঘৰলৈ আহি থকা অৱস্থাত ৰহস্যজনকভাৱে মৃত্যু হৈছিল কুশল বৰাৰ। পিছত অন্ধ্ৰপ্ৰদেশ আৰক্ষীয়ে উদ্ধাৰ কৰিছিল মৃতদেহটো, কিন্তু এতিয়াও পৰিয়ালৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী। আৰু এতিয়াও ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে অসমৰ যুৱকজনৰ মৃত্যুৰ কাৰণ। পৰিয়ালৰ সৈতে যোগাযোগ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী। সোণাৰীৰ লংপতীয়া গাঁৱৰ বুলি জানিব পৰা গৈছে মৃত যুৱকজনৰ পৰিচয়, আৰু মৃত যুৱকজনৰ পৰিচয় উদ্ধাৰ হৈছে যদিও এতিয়ালৈকে পৰিয়ালৰ সৈতে কোনো ধৰণৰ যোগাযোগ স্থাপন কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী। অন্ধ্ৰপ্ৰদেশত কৰ্মৰত অসমৰ এজন যুৱক বিশ্বজিৎ দাসে জনাইছিল টাইম এইটক এই কথা। আৰু ইতিমধ্যে এই বাতৰি সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ টাইম এইটত। আৰু মৃত যুৱকজনৰ ঘৰ সোণাৰীৰ লংপতীয়া গাঁৱত, আৰু এই সন্দৰ্ভত কোনোবাই খবৰ পালে পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে বিশ্বজিৎ বৰাৰ সৈতে। অন্ধ্ৰপ্ৰদেশত কৰ্মৰত অসমৰ যুৱক বিশ্বজিৎ বৰাই দিছিল এইটো খবৰ, আৰু তাৰ পাছতে এতিয়া কোনো লোকে সম্ভেদ পালে পৰিয়ালৰ লোকৰ পোনপটীয়াকৈ খবৰ কৰিব পাৰে বিশ্বজিৎ বৰাৰ সৈতে। বিশ্বজিৎ বৰাৰ ফোন নাম্বাৰ আমি টাইম এইটৰ স্ক্ৰীণত দেখুৱাই আছোঁ দৰ্শকসকলক। বিশ্বজিৎ দাসৰ ফোন নম্বৰটো এবাৰ কৈ দিছোঁ, 9121598040। পুনৰবাৰ কৈছোঁ, বিশ্বজিৎ দাসৰ ফোন নম্বৰ 9121598040। সেই দৃশ্যাংশ দেখুৱাই আছোঁ, বিশ্বজিৎ দাসৰ ফোন নম্বৰ স্ক্ৰীণত দেখুৱাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। এখন পুৰণি ফটো আহি পৰিছে টাইম এইটৰ হাতত, এইজনে সেইজন কুশল বৰা, যিজন কুশল বৰা বিগত কেইবা বছৰ ধৰি কৰ্মৰ সূত্ৰে আছিল অন্ধ্ৰপ্ৰদেশত, আৰু অন্ধ্ৰপ্ৰদেশৰ পৰা ঘৰলৈ আহি আছিল কুশল বৰা নামৰ এজন যুৱক। আৰু এই সন্দৰ্ভত আমি অধিক তথ্যৰ বাবে ফোন যোগে সংযুক্ত হৈছোঁ টাইম এইটৰ সাংবাদিক সৌৰভ চেতিয়াৰ সৈতে। হয় সৌৰভ, আপুনি সবিশেষ শেহতীয়া তথ্য জনাওক। হয়, ইতিমধ্যে আমি টাইম এইটৰ দৰ্শকক জনাইছো যে অন্ধ্ৰপ্ৰদেশত কৰ্মৰত এজন যুৱক ঘৰলৈ আহি থকা অৱস্থাত ৰহস্যজনকভাৱে মৃত্যু হৈছিল। যুৱকজনৰ পৰিচয় লাভ কৰিবলৈ সক্ষম হোৱা নাছিল, কিন্তু টাইম এইটত সেই বাতৰি সম্প্ৰচাৰ হৈছিল। কিন্তু শেহতীয়া যি আপডেট, যুৱকজনৰ নাম, যুৱকজনৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কুশল বৰাৰ ঘৰ শিৱসাগৰ জিলাৰ সোণাৰী লংপতীয়া গাঁৱত বুলি জানিব পৰা গৈছে। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হ'ল, যিহেতু যুৱকজন অন্ধ্ৰপ্ৰদেশত কৰ্মৰত আছিল আৰু বহু বছৰ ধৰি তেওঁ বাহিৰতে আছিল, গতিকে যুৱকজনৰ পৰিয়ালৰ সৈতে কেইবা বছৰ ধৰি 10 বছৰমান পৰিয়ালৰ সৈতে সম্পৰ্ক নাছিল বুলি তেওঁৰ কুশল বৰাৰ যিকেইজন বন্ধু আছিলে তেওঁলোকে আমাক টাইম এইটক জানিবলৈ দিছে। যিহেতু 10 বছৰ ধৰি পৰিয়ালৰ সৈতে সম্পৰ্ক নাছিলে, গতিকে সেই সূত্ৰে পৰিয়ালৰ লগত কোনো ধৰণৰ যোগাযোগ কৰিবলৈ অন্ধ্ৰপ্ৰদেশৰ এটা ষ্টেচনত যুৱকজনৰ মৃতদেহ লাভ কৰিছিল। আৰু যুৱকজনৰ যি নথি পত্ৰ আছিল তাৰ পৰা তেওঁৰ এটা ফোন নাম্বাৰ আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল, আৰু ফোন যোগে বিশ্বজিৎ দাস নামৰ এই অন্ধ্ৰপ্ৰদেশত কৰ্মৰত যুৱকজনক লগত আৰক্ষীয়ে সংযোগ স্থাপন কৰিছিল। আৰু তেওঁলোকে জনাইছিল যে অসমৰ এজন যুৱকৰ মৃতদেহ তেওঁলোকে লাভ কৰিছে, আৰু বৰ্তমান অন্ধ্ৰপ্ৰদেশৰ আৰক্ষীৰ জিম্মাত, আৰক্ষীৰ থানাত তেওঁলোকে মৃতদেহটো ৰাখিছে। কিন্তু এতিয়ালৈকে নিশ্চিত হোৱা নাই বা এতিয়ালৈকে এই তথ্য আহি পোৱা নাই যে অন্ধ্ৰপ্ৰদেশৰ কোনখন ঠাইত বা ক'ত এই যুৱকজনৰ মৃতদেহটো উদ্ধাৰ হৈছিল। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে, যদি পৰিয়ালৰ লোকে এই বিষয়টো, এই যুৱকজনৰ পৰিচয় লাভ কৰা নাই, গতিকে আমি টাইম এইটৰ দৰ্শকক এটা আহ্বান জনাব বিচাৰিছো যে যদি এই যুৱকজনৰ পৰিচয় লাভ কৰে তেওঁলোকে, আমি যি টেলিভিশ্যনৰ স্ক্ৰীণত যি নাম্বাৰ দি আছো বিশ্বজিৎ দাস আৰু তাৰ ফোন নাম্বাৰ আমি দি দিছো, যদি কোনো সদাশয় ব্যক্তিয়ে এই যুৱকজনৰ ঠিকনা জানে তেওঁলোকে বিশ্বজিৎ দাসৰ সৈতে পোনপটীয়াকৈ তেওঁলোকে যোগাযোগ কৰিব পাৰে, আৰু তেওঁলোকে
পৰিয়ালক পৰিয়ালটোক তেওঁলোকে আৰক্ষীৰ লগত তেওঁলোকে সংযোগ কৰাই দিব, তেওঁলোকৰ লগত কথা পতাই দিব, যিহেতু বৰ্তমানেও যুৱকজনৰ পৰিয়ালৰ সৈতে আৰক্ষীয়ে কোনো ধৰণৰ সংযোগ স্থাপন কৰিবলৈ সক্ষম হোৱা নাই, যিহেতু তেওঁৰ মৃতদেহটো যুৱকজনৰ মৃতদেহটো যিহেতু অন্ধ্ৰপ্ৰদেশতে আছে আৰু পৰিয়ালৰ যিহেতু কোনো ধৰণৰ সম্ভেদ লাভ কৰা নাই। যদি কোনো ব্যক্তিয়ে এই যুৱকজনৰ ঘৰৰ ঠিকনা জানে, পৰিয়ালৰ ঠিকনা জানে, তেন্তে আমি যি ফোন নাম্বাৰ দিছো, বিশ্বজিৎ দাসৰ যি ফোন নাম্বাৰ দিছো, তেওঁলোকে ফোন কৰিব পাৰে বা ক্ৰাইমেটলৈ ফোন কৰিব পাৰে। আমি অন্ধ্ৰপ্ৰদেশ আৰক্ষীৰ সৈতে পৰিয়ালৰ লোকক আমি সংযোগ স্থাপন কৰাই দিবলৈ সক্ষম হ'ম। ধন্যবাদ জ্ঞাপন কৰিছোঁ, আছিল সৌৰভ চেতিয়াৰ। সবিশেষ তথ্য দিয়াৰ বাবে সৌৰভ চেতিয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ। অন্ধ্ৰপ্ৰদেশত মৃত্যু হোৱা, ৰেলৰ পৰা পৰি মৃত্যু হোৱা যুৱকজনৰ সম্ভেদ লাভ কৰিবলৈ সক্ষম হৈছে আৰক্ষী, পৰিচয় লাভ কৰিবলৈ সক্ষম হৈছে। সোণাৰীৰ লংপতীয়া গাঁৱত বুলি জানিব পৰা গৈছে যুৱকজনৰ ঘৰ। ঘৰলৈ আহি থকা অৱস্থাত ৰহস্যজনকভাৱে মৃত্যু হৈছে কুশল বৰা নামৰ যুৱকজনৰ, কিন্তু এতিয়াও পৰিয়ালৰ লোকৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী।